হ্যালো বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, অসম পুলিচৰ ABB যিহেতু ইণ্টাৰভিউ বৰ্তমান চলি আছে, প্ৰায় ডিষ্ট্ৰিক্টতে কমপ্লিট হ'ল যদিও এতিয়াও বহুতকেইখন ডিষ্ট্ৰিক্টতে বৰ্তমান ইণ্টাৰভিউবোৰ চলি আছে। কিন্তু তাৰ মাজতে মই এখন ন'টিচ পাইছোঁ, যিখন ন'টিচত APRO, তাৰপিছত ফায়াৰ ইমাৰ্জেঞ্চি বা ফায়াৰ ৰেস্কিউ বা তাৰ লগতে যিটো আমাৰ কনষ্টেবল গাৰ্ডছমেন বুলি এটা পোষ্ট ওলাইছিলে, যিটো আমাৰ অসম পুলিচৰ ABB যেতিয়া এপ্লাই হৈছিলে সেই সমপৰ্যায়তে এইকেইটা পোষ্টৰ বাবে এপ্লাই হৈছিলে। ধৰক APRO আছিলে, তাতে ফায়াৰমেনৰ আছিলে, গাৰ্ডছমেন আছিলে, এনেধৰণে পোষ্টকেইটাৰ বাবে এপ্লাই হৈছিলে তেতিয়াও। চ' সেইকেইটা পোষ্টৰ কোনো ধৰণৰ ন'টিচ নাছিলে, কোনো ধৰণৰ একো তথ্য মই পোৱা নাছিলোঁ। চ' সেইবাবে কোনো ধৰণৰ আপোনালোকলৈ ভিডিঅ' বনোৱা নাছিলোঁ, ঠিক আছে। যিহেতু আমাৰ কনষ্টেবলৰ ইণ্টাৰভিউবোৰ চলি আছে, তাৰে যিবোৰ বস্তুবিলাক মই তাৰ ভিডিঅ'বোৰ দি আছোঁ। কিন্তু তাৰ APRO মোক বহুত ল'ৰা ছোৱালীয়ে কৈ আছে যে ভিডিঅ' বনাওক, মই ভিডিঅ' বনোৱা নাই, কাৰণ একো মই তথ্যই পোৱা নাই। চ' বৰ্তমান যিখন ন'টিচ পাইছোঁ, এই ন'টিচখনত কোৱা অনুসৰি আপোনালোকৰ বাবে বহুতো ভাল খবৰ, যিহেতু এই ন'টিচখন, এই যিটো এখন ন'টিচত যিখিনি কথা কৈছে যে সেইখিনি মতে যদি হয় তেনেহ'লে আপোনালোকে পৰহিৰ পৰা এডমিট কাৰ্ড ডাউনলোড হ'ব, মানে 12 অক্টোবৰ পৰা এডমিট কাৰ্ড ডাউনলোড হ'ব এই ন'টিচখনত কোৱা তথ্য অনুসৰি, ঠিক আছে। চ' এইখন এইটো ৰিয়েলো হ'ব পাৰে, ফেকো হ'ব পাৰে, যিহেতু মই এখন মানে ডাইৰেক্ট পাইছোঁ বুলি ক'ব নোৱাৰি, কাৰণ এইখন মই ছ'চিয়েল মিডিয়া যোগে পাইছোঁ। চ' সেইবাবে মই এইখন আপোনালোকক মানে ৰিয়েল 100% ৰিয়েল বা এনেকুৱা বুলি মই ক'ব নোৱাৰোঁ, হ'লেও আপোনালোকে গম পাই যাব যিহেতু আজি হৈছে 10 অক্টোবৰ আৰু পৰহিলৈ 12 অক্টোবৰ, পৰহিলৈ যদিহে ৰাইট হয় তেনেহ'লে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড হ'ব, ঠিক আছে। আৰু ইয়াত কি কি কোৱা হৈছে মই ক'ব চেষ্টা কৰিম, ন'টিচখন ভালদৰে দেখাব চেষ্টা কৰিম। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব, আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰাৰ কাৰণে কৰি ৰাখিব, কাৰণ যেতিয়া এনেধৰণৰ ইনফৰ্মেটিভ তথ্যবোৰ আপোনালোকলৈ আগবঢ়াম তাৰ ন'টিফিকেশ্যনবোৰ তেতিয়াই পাব যদি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, যেতিয়া আমাৰ অসম পুলিচৰ ABB এডমিট কাৰ্ড ডাউনলোড হোৱাৰ আগে আগে বা ইণ্টাৰভিউ হোৱাৰ আগে আগে বহুতো এনেকুৱা ধৰণৰ ন'টিচবোৰ আমি পাই আছিলোঁ, আৰু আমি তাৰ ওপৰতে ভিডিঅ'বোৰ বনাইছিলোঁ। তাৰে যিহেতু আপোনালোকে গম পায় যে সেই ন'টিচৰ অনুসৰি আমাৰ ফিজিকেলবোৰ অনুষ্ঠিত হৈছে বা সেইবোৰ অনুষ্ঠিত হৈছে, কিন্তু মই এইটো নকওঁ যে সেই ন'টিচবোৰ সঁচা আছিল, কাৰণে এইখন ন'টিচো সঁচা হ'ব বুলি মই নকওঁ। এইখন হয়তো ইডিটো হ'ব পাৰে বা এনেকুৱা হ'ব পাৰে, যিহেতু এইখন ন'টিচৰ মতে এইখিনি কথা কোৱা হৈছে যে আপোনালোকৰ যিটো ফিজিকেলটো অনুষ্ঠিত হ'ব, ইয়াত কোৱা অনুসৰি মানে ফিজিকেলৰ ডেটবোৰ ইয়াৰ যেনেকৈ আমাৰ ABB যেনেকৈ ডেট দিয়া হৈছে যে এইখন ডিষ্ট্ৰিক্টৰ ইমান তাৰিখে পাব, সেইখন ডিষ্ট্ৰিক্টৰ ইমান তাৰিখে পৰা এনেকৈ ফিজিকেলি ষ্টাৰ্ট হ'ব যেনেকৈ আমাক কৈছে, ঠিক তেনেকৈ এইখন ন'টিচতো ঠিক তেনেকৈ উল্লেখ আছে। আৰু ইয়াত কোৱা হৈছে যে আপোনালোকে এইখন ন'টিচ যিহেতু প্ৰকাশ পাইছে, মানে এই ন'টিচখন অনুসৰি মই ৰিয়েল বুলি, এই যিখন ন'টিচখন হয়তো ফেকো হ'ব পাৰে, কিন্তু তথাপিও মই আপোনালোকক ক'ব বিচাৰিছোঁ যে এই ন'টিচখনত কি লিখা আছে। আৰু এই ন'টিচখনক কোৱা অনুসৰি এই ন'টিচখন 9 অক্টোবৰ 2021 মানে যোৱাকালি SP অফিচৰ পৰা প্ৰকাশ পাইছে বুলি কোৱা হৈছে এই ন'টিচখনত, ঠিক আছে। কিন্তু বৰ্তমান আপুনি যদি অফিচিয়েল ৱেবছাইট চাই কোনো ধৰণৰ এনেকুৱা ন'টিচ আপোনালোকে নাপাব, যিহেতু আগতো সেনেকুৱা ধৰণৰ পোৱা নাছিলে, আপোনালোকে নিশ্চয় গম পাইছেগৈ। আৰু ইয়াত কোৱা হৈছে যে ইয়াত যিবোৰ পোষ্ট আছিলে, ইয়াত আছে কমিউনিকেশ্যনৰ পোষ্ট আছিলে, মেছেঞ্জাৰ পোষ্ট আছিলে, কাৰ্পেণ্টাৰ আছিলে, তাৰপিছত APRO আছিলে, ঠিক আছে, তাৰপিছত ছাব অফিচাৰ আছিলে, তাৰপিছত ফায়াৰমেন এণ্ড ইমাৰ্জেঞ্চি ৰেস্কিউ ইন ফায়াৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচো আছিলে, তাৰপিছত ইয়াত আপোনালোকৰ কনষ্টেবল গাৰ্ডছমেনৰ গ্ৰেড 3 পোষ্ট আছিলে, ঠিক আছে। চ' এনেকুৱা ধৰণৰ পোষ্টবোৰৰ বাবে আমাৰ এপ্লাই হৈছিলে আজি বহুত দিনৰ আগতে, ঠিক আছে। চ' তাৰ হয়তো এডমিট কাৰ্ড আপোনালোকে ইয়াত যিটো আহিব বুলি কোৱা হৈছে, ইয়াত কোৱা তথ্য অনুসৰি 12 অক্টোবৰ মানে পৰহিৰ পৰা এডমিট কাৰ্ড ডাউনলোড হ'ব বুলি ইয়াত কোৱা আছে, ঠিক আছে। হ'ব পাৰে নহ'ব পাৰে, তথাপিও ইয়াত যিহেতু কোৱা হৈছে ইয়াত কি কোন কোন ডিষ্ট্ৰিক্টৰ কথা কোৱা হৈছে, ইয়াত যদি চাওঁ গোলাঘাট ডিষ্ট্ৰিক্টৰ 25-10-2021 পৰা ফিজিকেল ষ্টাৰ্ট হোৱা কথা ইয়াত কোৱা হৈছে, আৰু ইয়াত মাজুলীৰ কথা কোৱা হৈছে, ইয়াত গোটেইকেইখন ডিষ্ট্ৰিক্টৰ কথা ইয়াতে মেনশ্যন কৰা হৈছে, ঠিক আছে। আৰু ইয়াত যদি চাওঁ ইয়াত নগাঁও ডিষ্ট্ৰিক্টৰ কথাও মেনশ্যন আছে যে 22 নৱেম্বৰ, ঠিক আছে, 22 নৱেম্বৰ 2021 পৰা ফিজিকেল ষ্টাৰ্ট হ'ব বুলি ইয়াত কোৱা হৈছে। কিন্তু যদি চাওঁ আমি এতিয়া বৰ্তমান যিহেতু ফিজিকেল চলি আছে নগাঁও, তো কেতিয়ালৈকে কেতিয়া নগাঁৱত শেষ সেইটো আমি চাই লওঁ, ৰখকচোন। চ' বৰ্তমান আমি অফিচিয়েল ৱেবছাইটত আহিছোঁ, আৰু অফিচিয়েল ৱেবছাইটত যদি চাওঁ ছেকেণ্ড ফেজৰ বৰ্তমান ইণ্টাৰভিউবোৰ চলি আছে। চ' আমি যদি চাওঁ নগাঁও ডিষ্ট্ৰিক্টৰ ইয়াত চাওক 19 নৱেম্বৰত শেষ হ'ব, এই ন'টিচখনত কোৱা তথ্য অনুসৰি যে 22 নৱেম্বৰৰ পৰা নগাঁৱত আকৌ ফিজিকেল ষ্টাৰ্ট হ'ব এই ন'টিচখনত কোৱা অনুসৰি। হয়তো এনেকুৱা হ'ব পাৰে যে একেটা টেণ্ডাৰতে হয়তো তেওঁলোকে বা অসম পুলিচে একেটা টেণ্ডাৰতে বা একেখিনি ইকুইপমেণ্টৰ সহায়তে হয়তো তেওঁলোকে ইণ্টাৰভিউবোৰ ল'ব পাৰে, APRO বা যিবোৰ আমাৰ গাৰ্ডছমেন আছিলে বা এই, কিন্তু এইখিনি কথা কনফাৰ্ম হ'ব পৰহিলৈ, মই এতিয়া নকওঁ কনফাৰ্ম বুলি, পৰহিৰ পৰা কনফাৰ্ম আপোনালোকে গম পাই যাব যে আপোনালোকৰ ইণ্টাৰভিউ হ'বনে নহয়, ঠিক আছে। চ' বন্ধুসকল, ইনফৰ্মেশ্যনটো কেনেকুৱা লাগিলে জনাব, যদি ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব। ভিডিঅ' চাবলৈ ধন্যবাদ, জয় হিন্দ।